তুমি আহিবা। অসম আৰু অসমীয়াৰ স্বাভিমান তুমি। ৰাইজৰ হৃদয় স্পন্দন। কিয় আজি কৰিছা অভিমান? কি দুখত, কি ভাবি, কোনফালে ধাৱমান? আমাৰ নয়নমণি। শৰতৰ এই অমীয়া ক্ষণত, কহুৱা ফুলাৰ ৰূপালী দিনত, থৈ গলা মাথো সেই ভুৱন বোলোৱা মিচিকীয়া হাঁহি। প্ৰতিজোপা গছ, প্ৰতিটো পাত, প্ৰতিখন নদী, প্ৰতিটো প্ৰজাঘৰ, প্ৰতিটো ৰজাঘৰ, প্ৰতিটো ধূলিকণা আজি স্থবিৰ। অসমীয়াই অপেক্ষাৰত তুমি আহিবা বুলি। মেঘে গাজিছে, বৰষুণ দিব। আহিছা নেকি বৰষুণ হৈ আইৰ বুকুলৈ? ৰাইজে বন্তি জ্বলাইছে, বৰষুণতকৈ বেছি চকু পানী বৈছে। লক্ষ কোটি জনতাৰ বেদনাত অন্তৰৰ, আৰু দুখত আইৰ বুকু চপচপীয়া। মনত পৰিছে সিহঁতক, প্ৰায় যে লগ পাওঁ তোমাৰ পদূলি মুখত। অসুখীয়া সেই ল'ৰাটো, ঘাট মাউৰা ছোৱালীজনী, মানসিক বিকাৰগ্ৰস্ত বৃদ্ধজন, স্কুলত দিবলৈ ফিজৰ পইচা বিচাৰি অহা অভিভাৱকজন, যাক তুমি কেতিয়াও বিমুখ কৰা নাই। সিহঁত আজিও আহিছে, কেৱল তোমাক চাবলৈ। হাতত একোডালি ফুলৰ মালা লৈ, সজল নয়নেৰে বাট চাইছে তোমালৈ, কেৱল তোমালৈ। মোৰ মনৰ কেনভাছত দীপ্ত হৈ উঠিছে তোমাৰ ছবি। তুমি আহিবা, জপনা খুলিলেই আমি আহিম, যাচিম মশ্ৰু অঞ্জলি। তুমি মিচিকিয়াই হাঁহিবা।